এই ভিডিওটোত বিদ্যাভৰ্তি পাঠ্যক্ৰমৰ ষষ্ঠ শ্ৰেণী গণিত বিষয়ৰ অনুশীলনী 1 যিখিনি পাঠভিত্তিক অংক দিয়া আছে আমি আজি এইখিনি আলোচনা কৰিম। ইয়াতে তোমালোকক দিয়া হৈছে কি এক নম্বৰ আমাৰ A B C D E পাঁচটা অংক আছে, তাৰ পিছত 2 3 এনেকে তোমালোকৰ 10 নম্বৰলৈকে অংক কিটা আছে। আমি প্ৰথমৰ পৰা কৰি যাম। A নম্বৰৰ দিয়া আছে এক নম্বৰৰ অংক কেইটা আৰু কি কি অংক কিমান লিখিব লাগিব 10টা অংক 10টা আৰু কি কি বুলি কৈছে সেই কেইটা হল শূন্য 1 2 এনেকে লিখি তোমালোকে 9 লৈকে লিখি দিবা। মই গটেইটা লিখা নাই, তোমালোকে লিখি লবা। এতিয়া বি নম্বৰত কৈছে কি আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি। আমি স্বাভাৱিক সংখ্যা বুলিলে কি বুঝো যে একৰ পৰা যিমান বৰ সংখ্যা আছে অখিমলৈ এই আটাইবিলা সংখ্যা হৈছে আমাৰ স্বাভাৱিক সংখ্যা। গটিকে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা বুলি ক'লে আমি একক বুজিম। গটিকে উত্তৰটো কি হ'ব 1 হ'ব। এতিয়া সি নম্বৰ 3 8 0 ৰে লিখিব পৰা আটাইতকৈ সৰু আৰু আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যা দুটা কি কি। সৰু স্বাভাৱিক সংখ্যা হ'ব কি সৰু স্বাভাৱিক মই সংক্ষেপত লিখিছো সৰু স্বাভাৱিক সংখ্যা তোমালোকে লিখি লবা। কি পাম আমি সৰু স্বাভাৱিক সংখ্যা আমাৰ সৰু অংকটো কি আছিল আমাৰ 0 তাৰ পিছত 3 কমা নালাগে ইয়াতে 8 কিন্তু শূন্যটো আগত নবহে সেইভাবে কি কৰিব লাগিব আমি 3 0 8 লিখিব লাগিব। এইটো হ'ব এইটো নহয় কথাটো বুজি পাইছা এইটো। তাৰ পিছত ডাঙৰ স্বাভাৱিক সংখ্যা ডাঙৰৰ পৰা লিখিলে হ'ল 8 3 0 38 বুজি পাইছা। ডি নম্বৰ কি দিয়া আছে 4 3 7 9 অংক কিটাৰে গঠন কৰিব পৰা চাৰিটা অংক বিশিষ্ট বৃহত্তম সংখ্যা আৰু ক্ষুদ্ৰতম সংখ্যা দুটা লিখা। এতিয়া বৃহত্তম সংখ্যা কি হ'ব বৃহত্তম সংখ্যা ইমানেৰে লিখিব পৰা বা গঠন কৰিব পৰা লিখি দিবা তোমালোকে। বৃহত্তম সংখ্যা কি হ'ব ডাঙৰৰ পৰা লিখিম 9 7 4 3 এইটো হ'ব বৃহত্তম সংখ্যা। আৰু ক্ষুদ্ৰতম সংখ্যা কি হ'ব 3 4 7 9 এইটো হ'ব ক্ষুদ্ৰতম সংখ্যা। এতিয়া কি কৈছে ইহ দুটাৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা আছে এতে লিখি দিবা যে 9 7 4 3 আৰু 3 4 7 9 মাজত স্বাভাৱিক সংখ্যাটো লিখিছো সংখ্যা আছে কিমানটা আমি ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰি দিম 9 7 4 3 3 4 7 9 বিয়োগ কৰিলে কি পাবা 13 9 গলে 4 থাকিলে এটা 3 13 8 গলে 6 এটা থাকিল 6 4 গলে 2 এটা থাকিল 6 এটো পালো। কিন্তু যেহেতু মাজত কিমান আছে স্বাভাৱিক সংখ্যা আমাক সুধিছে সেইভাবে আমি ইয়াতে এটা কম লিখিব লাগিব। কিয় কম লিখিব লাগিব মই অলপ পিছত তোমালোকক বুজাই দি আছো। ইয়াতে হ'ব কি 4 2 লিখি আমি কি লিখিম ইয়াতে 3 লিখিম 6 2 6 3 কিয় হয় তেনেকুৱা চাবা। এতিয়া যদি তোমাক কোৱা হয় যে 8 আৰু 12 ৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে তেতিয়া হলে কি কৰিবা 12 ৰ পৰা যদি 8 বিয়োগ কৰা হয় কিমান পাম আমি 4 কিন্তু 8 9 10 11 12 8 আৰু 12 ৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা আছে তিনিটা অৰ্থাৎ যেটু বিয়োগফল হয় তাতকৈ এটা কম আছে বিয়োগফল আমাৰ কিমান আছে 4 তাতকৈ এটা কম হ'ব 9 8 9 10 11 কথাটো বুজি পাইছা গতিকে বিয়োগফল যেটু এটু হৈছে তাতকৈ এটা কম হ'ব আমাৰ মাজৰ সংখ্যাটো এটা ইমানটা এটু আৰু এটু সংখ্যাৰ মাজত 6263 টা স্বাভাবিক সংখ্যা আছে এতিয়া 159 रे लिखिबो परा एटा अंक विशिष्ट 159 रे लिखिबो परा एटा अंक विशिष्ट दुटा अंक विशिष्ट आरो तीनटा अंक विशिष्ट संख्या बोल लिखा 159 रे लिखिबो परा लिखिबो परा एटा अंक विशिष्ट संख्या एटा अंक विशिष्ट की लिखिबो पारि आमी एगिटारे एटा 1 लिखिबो पारिम 5 लिखिबो पारिम आरो 9 लिखिबो पारिम एटु एटा अंक विशिष्ट तार बिषयत की কৈছে दुटा अंक विशिष्ट संख्या की हबो 15 हबो बा 19 हबो ठीक है दरे 51 हबो बा 59 हबो ठीक है दरे 91 हबो बा 95 हबो तार बिषय কৈছে কি তিনিটা अंक विशिष्ट संख्या बोल लिखा তিনিটা অঙ্ক বিশিষ্ট তিনিটা অঙ্ক বিশিষ্ট সংখ্যা কি কি পাম 1 5 9 এটা পালু সো 1 9 5 এটা পালু তাহলে 5 1 9 5 9 1 9 1 5 9 5 1 সবা আৰু আছে নেকি 159 159 195 100 रे आमी दुटा पाम 500 रे आमी दुटा पाम 519 आरो 591 ठीक है 900 आमी दुटा पाम 915 आरो 951 लेके ए 6 टा हबो তিনিটা অঙ্ক বিশিষ্ট সংখ্যা হইছে এতিয়া কি কইছে সংখ্যাবৰ উদ্ধক্ৰমত সজোৱা সংখ্যাবৰ উদ্ধক্ৰমত সজা কৰিছে গটেই সংখ্যাবিলাক এই জিবিলাক সংখ্যা পাইছো আমি इनका उद्धक्रमत सजा কৰিছে এটাকে নিৰ্ণয় কি হ'ব সৰুৰ পৰা ডাঙৰলৈ লিখিব লাগিব 1 5 9 15 19 51 59 91 92 159 195 519 591 915 951 এইকেইটাই হ'ব উদ্ধক্রম হৰুৰ পৰা ডাঙৰলৈ সংখ্যাবিলাক সজাই লিখি দিলো হৈছে এতিয়া 2 নম্বৰত কৈছে কি 2 নম্বৰত 5টা অংকৰে লিখিব পৰা বৃহত্তম সংখ্যাৰ লগত 5টা অংকৰে লিখিব পৰা বৃহত্তম সংখ্যা কি হেতু লিখি ল'ব লাগিব আগত 5টা অঙ্কৰে লিখিব পৰা বৃহত্তম সংখ্যা মই সংক্ষেপত লিখিছো তোমালোকে লিখি লবা 5টা অঙ্কৰে লিখিব পৰা বৃহত্তম সংখ্যা কি হ'ব 5টা 9 তাৰ মানে 99999 এটু পালো সংখ্যাটোৰ লগত 1 যোগ কৰিলে 1 যোগ কৰিলে কি পাম আমি 1 যোগ কৰিলে কি পাম 0000001 10000 অজুত লাখ 1 লাখ পাম আমি এই সংখ্যাটো পালো সংখ্যাটো আৰু 6টা অঙ্কৰে লিখিব পৰা বৃহত্তম সংখ্যাটোৰ পাৰ্থক্য কিমান এই সংখ্যাটো আৰু 6টা অঙ্কৰে সংখ্যা কি পাম আমি 9 9 9 9 9 9 100000 हजुर लाख 999999 एतो पालो एतिया पार्थक्य লব দিছে পার্থক্য পার্থক্য কি হবো এই ডাঙৰটোৰ পৰা সৰুটো আমি বিয়োগ কৰিম বিয়োগ 1 লাখ 100000 ওজুল লাখ ইয়াতে 100000 ওজুল লাখ 9 লাখ আছিল গটিকে 8 লাখ 99999 হবো এটো হবো উত্তৰটো 3 নম্বৰটো কি আছিল 3 নম্বৰ দি আছে 49 361 এই সংখ্যা গিটা ৰোমান পদ্ধতিত প্ৰকাশ কৰিব লাগে 90 5000 এই গিটা রোমান সংখ্যা লিখিলে কি হ'ব ইয়াতে কিমান আছে 49 49 মানে কি আমি আগতে 40 টো লিখিব লাগিব 40 মানে কি 50 বিয়োগ 10 এটো নিয়ম আছিল আমাৰ খৰুটো আগত লিখিলে এটো বিয়োগ বুজায় 49 পৰা 10 গলে কিমান হয় 40 আৰু কিমান 9 এটো হ'ব আজটো দিব না লাগে এটো হ'ব 49 ঠিক আছে 361 3 হ মানে 3টা সি 61 মানে কি 50 যোগ 10 মানে 60 হল আৰু 1 61 3 হ 50 10 60 আৰু 161 এতিয়া 700 মানে কি d মানে 500 আৰু 200 লগ লাগি কি হ'ব 700 হ'ব আৰু 80 80 টো কেনেকৈ লিখিম আমি 50 3টা দ 80 হল আৰু 9 মানে 79 89 আৰু 9 আছে 89 গটিকে এইটো 500 600 700 হল 800 50 60 70 80 আৰু 999 এইটো তাৰ পিছত 1000 মানে m 400 মানে কি d ৰ পৰা c মাইনাস অৰ্থাৎ 5 ৰ পৰা 100 মাইনাস হ'ব 400 হল আৰু 90 মানে c ৰ পৰা x মাইনাস অৰ্থাৎ 1 ৰ পৰা 10 মাইনাস এইটো 1490 5000 মানে কি 5000 এটো মাত্ৰা দিলে 1000 বুঝায় এটো তাৰ পিছত 4 নম্বৰত কৈছে দশমিক পদ্ধতিত লিখা দশমিক পদ্ধতিত কি আছে এটো lx মানে 50 10 60 আৰু 5 65 এটো এনেকৈ লিখিবা তোমালোকে lx p আছে l মানে 50 এটো যোগ 10 যোগ 5 তাৰ মানে কিমান হল 65 এটো হ'ব উত্তৰটো কিন্তু বুজাৰ কাৰণে মই লিখি দিছো এটো এটো এনেকৈ কৰিলে তোমালোকৰ মনত থাকিব d c x x x p d মানে কিমান 500 c মানে 100 এটো যোগ হ'ব যোগ 10 20 30 যোগ 30 যোগ p মানে 5 তাৰ মানে কিমান হল 500 600 30 35 600 35 m c m x i i m মানে 1000 যোগ cm মানে কি 1000 পৰা কি হৈ আছে 100 বিয়োগ হৈ আছে তাৰ মানে কি হ'ব এটো 900 तार पिছত 10 माने 10 हे আছে আৰু এটো 2 আছে ওটিকে 1912 m d c c c x l p i m 1000 d 500 3টা c माने 300 যোগ x l ता माने কি 40 এটো কিমান যোগ 516 5 যোগ 16 দিব পাৰা নাইবা 6 দিলে হল ডাইৰেক্ট এটো এতিয়া এটো যোগ কৰিলে মানে 1500 1800 হল আৰু 4646 4646 এটো মই তোমালোকক 4 নম্বৰলৈকে গোটেইটা অংক দেখুৱাই দিলো এই ভিডিওটোত এতিয়া নেক্সট ভিডিওত 5 6 7 8 9 10 এই অংককেইটা বুজাই দিম যদি ভিডিওটো ভাল লাগিছে তেতিয়াহলে লাইক শেয়ার কৰি দিবা আৰু যদি চ্যানেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে চ্যানেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবা আজিলৈ দিছো ধন্যবাদ